আজি দ্বিতীয় পর্যায়ের ইলেকশন প্রচার সামরণি পড়লে প্রথমতে আমার ধারণা আছিল যে এই পর্যায়ত আমি তিনটাত জিকিম, দুটাত কষ্ট হব। কিন্তু যিধরণে প্রচার চলিলে মানুহৰ অদ্ভুত সহযোগিতা, মোৰ এনেকুৱা লাগিছে যেন এইবাৰো আমি পাঁচটাৰ ভিতৰত পাঁচটাতে জিকিম। দাদা, দেখিবলৈ পোৱা গৈছে যে আগতে বাহিৰৰ পৰা ষ্টাৰ কেম্পেইনাৰ আহিছিলে আৰু এতিয়া আপুনি অসমৰ পৰা বাহিৰত ষ্টাৰ কেম্পেইনাৰ হিচাপত চলি গৈ থাকে। আৰু ৰাহুল গান্ধীৰ সমষ্টিত যথেষ্ট সমৰ্থনৰ উৎসাহ দেখিবলৈ পোৱা গৈছে। চব কেৰেলা আমাৰ বাবে খুব এখন টাফ প্ৰদেশ হয়, কাৰণ তাতে বিজেপি আজিলৈকে কোনো ছিট জিকা নাই। কিন্তু লাহে লাহে আমাৰ ভোটৰ পাৰ্চেণ্টেজ 15%লৈকে বৃদ্ধি পাইছে আৰু আমাৰ মানুহবিলাকে কাম কৰি আছে, কাৰ্যকৰ্তাসকলে কাম কৰি আছে। এটা সময়লৈকে গৈ আমি শক্তিশালী হ'ম। দক্ষিণ ভাৰততো কৰ্ণাটক, তেলেংগানা, পণ্ডিচেৰীত আমিতো আছোৱেই, আমাৰ চৰকাৰো আছে। সমস্যাটো তামিলনাডু আৰু কেৰেলাত, কিন্তু এই দুয়োখন ৰাজ্যতে এইবাৰ খুব ভাল বতাহ বলিছে। বিজেপিৰ মিটিঙত সকলো আহিছে আৰু মই আশা কৰিছোঁ ভোটো পাম, কাৰণ মোদীজীয়ে সকলোৰে কাৰণে কাম কৰে আৰু মোদীজীৰ সমৰ্থনত সকলো ওলাই আহিছে। আৰু সেইকাৰণে মই কৈছোঁ এইবাৰ হয়তো অসমত আমি 11, 12, 13 আমি যিকোনো আসন পাব পাৰোঁ, ৰাইজৰ যিটো ঢৌ বা ৰাইজৰ যিটো সমৰ্থন। থেংক ইউ।